আৰু এজন শিক্ষকক কোনোৱে কোনো গাঁৱৰ মানুহে হাজিৰা কৰিব নামাতে এইটো একেবাৰে ডেফিনেট আৰু হাজিৰা পিছত কিবা কাৰণত মা যাব ইচ্ছা কৰিলেও নামাতে যাওঁতে শিক্ষক তেওঁ কিয় আমি হাজিৰা লগাম সেইকাৰণে তেওঁ নোৱাৰেও নিজে আৰু মাতি যাব বিচাৰিলেও নিনিয়ে দুটা কথা তাৰমানে এক বিচাৰিলেও নিনিয়ে আৰু তেওঁ শাৰীৰিক হ'ব নোৱাৰে সেইফালৰ পৰা চৰকাৰে তেওঁলোকক মানে সম্পূৰ্ণ অ' পি এছটো দিব লাগে তেওঁ আমি তেওঁ চনৰ খিনিকো বহুত ভেঞ্চাৰৰ পৰা আহি বহুত বছৰ খাটাৰ পিছত হৈছে বিছ পঁচিছ বছৰ খাটাৰ পিছত তেওঁলোককো অ' পি এছলৈ আনক আৰু যিখিনি আমাৰ টিউটাৰ আছে একোমেডেড হওক বা প্ৰাধিকৰণ টিউটাৰে হওক সকলো টিউটাৰকে স্কেলত দৰমহাটো দিয়ক আৰু দৰিয়লি প্লাছৰ নকৰা কথা অনুষ্ঠানলৈ মই মনোৰঞ্জন শৰ্মাই আপোনাক স্বাগতম জনাইছোঁ আজি আমাৰ লগত আছে আব্দুল হামিদ তেখেত দৰং জিলা ইউটৰ সন্থাৰ সভাপতি আমি ইউটৰসকলৰ সমস্যাৰ লগতে গোটেই শিক্ষক সমাজে বৰ্তমান কেনেধৰণৰ এটা সমস্যা ভুগিয়ে আছে এই বিষয়ে কথা পাতবেন চেষ্টা করি নমস্কার নমস্কার ফালৰ পৰা আপোনালোকৰ চ্যানেল মানে আন্তরিক শুভেচ্ছা জানাইছো যেহেতু আজ সুযোগটো দিয়াৰ কাৰণে কারণে আমার মনোভাব প্ৰকাশ প্রকাশ পাৰিম বর্তমানে শেখে এটিালেক সমস্যাত ভুগিয়েছে ভুগিয়ে সমস্যা ভুগি আছে মানে অনুমান আমি আগরপরে কব লাগছে যেহেতু আমি প্রথমে ভেন্সার স্কুল প্রায় বিশ পঁচিশ বছর ত্রিশ নয় ত্রিশ বছর ছাত্র পিছত দু হাজার একুশ চনৰ পাঁচ ফেব্ৰুৱাৰীত আমাক নিযুক্তি দিলে দিলে কিন্তু ইমান দিন আমি শিক্ষকতাই কৰি আছিলোঁ তাৰপিছত আমি এটা নাম পালোঁ নতুন নাম পালোঁ টিউটৰ মানে আপোনালোকে দৰমহাৰ নামত কিবা এটা পালে কিন্তু শিক্ষক শব্দটো হেৰুৱাব হেৰুৱাবলগীয়া হ'ল আমি টিউটৰ নামৰ কাৰণে আমাৰ চাকৰিটো হ'ল এই কথাটোৱেই টিউটৰ আৰু শিক্ষক এই শব্দ দুটাৰ কাৰণে আপোনালোকে কেতিয়াবা মানসিকভাৱে কিবা নহয় একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো মানে আহিয়ে থাকে আমাৰ আমিনো টিউটৰহে হ'লো নাই ইমান আমাৰ ধর কোৱালিফিকেশ্যনো আছে আমার বা আমিও বছৰ ৰাইজৰ লগত আমি শিক্ষক বুলি পরিচয় হলো তার তেতিয়া আমার নিশ্চয় প্রত্যেকজনের টিউটারে মানে শিক্ষকৰ যে উঠি গল মন অল নয় একে একে মানে কাম তো আমি মানে এম ই স্কুলত আসিল তার আমার এম এল কমিশন আমি হাই স্কুলত এম জৰিয়তে কিন্তু তেওঁলোকৰ লগত আমি আটটা পঞ্চলিশে তিনটালে আমি এক সমান থাকবো ক্লাসও আমি তিন চারিটা পরিবর্তী লাগে তার মানে কামর মানে হে নাই সমানে কিন্তু আমার পরিশ্রম তো ঠিকা হয় কিন্তু সেই হিসাবে আমি কিন্তু যদি টিউটর মানে মর্যাদা মানে দশ হাজার আটশো আসলে কিন্তু টকাত টাকাটা বা দরমাহাটা বেগ কথা বেলে কারণ কেউ বেলে কথা আমার বিভিন্ন ধরণের হয় শ্রেণীর চাকরিয়াল আছে মাজ দরমাহার বেশি কম মই ক'ব বিচাৰোঁ এই শব্দ দুটাৰ মাজেৰে সমাজে বা সমাজৰ কিবা আপোনালোকৰ মান সম্পৰ্কত সম্পৰ্কত মানসিক অশান্তি আপোনালোকৰ আহিছে প্ৰকৃততে আমি যদিও টিউটৰ কিন্তু আমাক সমাজে কিন্তু টিউটৰ বুলি নকওঁ আমাক শিক্ষক বুলিয়ে কয় বা ছাৰ বুলিয়ে ব্যৱহাৰ কৰে বা ভাল ব্যৱহাৰ কৰে কিন্তু আমাৰ মনত আহি থাকে আমি যে টিউটৰ লিখোঁ আমাৰ এখন কিবা যদি মিটিঙতো লিখিব লাগে তেওঁলোকে শিক্ষক লিখিব নোৱাৰে টিউটৰ বা অমুক স্কুল শিক্ষক শব্দটো আমাৰ একদম ইমান এটা সেইটো আমি লিখিব নোৱাৰো পাই একেবাৰে এইটো সঁচা আমি বহুত দুখ পাওঁ কাৰণ আমি এখন এপ্লিকেশ্যন আজি লিখিব লাগিলে আমি টিউটৰ সন্থা বুলি ক'ব লাগে আমি শিক্ষক বুলি ক'ব নোৱাৰো কাৰণ এতিয়া আপুনি চাওক আমাৰ যিখিনি এল পি এম ই বা হাই স্কুলত আছে টিউটৰ বিশেষকে আমাৰ এম ই স্কুলত বা এল পি স্কুলত এটা জাপি দিছে টেট টেটটো জাপি দিছে কিন্তু টেটৰ বয়স আছে জানো পঁচিছ ত্ৰিছ বছৰ চাকৰি কৰাৰ পিছত টেট দিয়াৰ উপযুক্ত মানে পৰিৱেশ নাই আৰু তেওঁলোকৰ কি পৰিব আপুনি সংসাৰ পাতি ল'ৰা ছোৱালী হেৰি কৰে এতিয়াও এই মুহূৰ্তত মই এইখিনি এটা কথা ক'ব খুজিছোঁ আপোনালোক যদি দৰমহাৰ পাৰ্থক্যটো ৰাখি হয় কিবা চৰকাৰৰ অসুবিধা আছে দৰমহাৰ পাৰ্থক্য হ'ব পাৰে কিবা কাৰণ ধৰক আইনমতে তেখেতসকলে কৰিছে কৰিছে কিন্তু এই যে শিক্ষা সূত্ৰটো যদি আপোনালোকৰ থাকিলেহেঁতেন হয় দৰমাহাটো লৈ আপোনালোকৰ নাছিল নহয় লাগিবই কিন্তু দৰমহা ক্ষেত্ৰতো লাগিব কাৰণ যিটো পৰ্যায় আজিৰ মানে বৰ্তমান যুগত কোনো কাৰণত মানে এতিয়া আমাৰ দুবছৰৰ মূৰত বাৰশ টকা বৃদ্ধি হয় সেইটো পাইছোঁ আমি বাৰ হাজাৰ হৈছে কিন্তু আপুনিয়ে চাওক এখন সমাজ মানে যিটো বজাৰত দাম সেই বস্তু মানে এখন ঘৰ চলোৱা জানো জানো বাৰু কিন্তু এটা কথা আহিল আমি কাৰ দৰমহা কিমান আমি জানিব নালাগিছিল হয় আচলতে আচলতে কিন্তু এতিয়া আপোনালোকৰ দৰমহা পঢ়াটো সকলোৰে মুখে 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 বা আপোনালোকে ক'বলৈ কোনো কোনটো আমি কোনথবোৰ নকৰোঁ কাৰণ এজন আমাক মানুহে হাজিৰা মানুহে কয় হাজিৰা কাম কৰা মানুহে কয় যে আপোনাতকৈ আমাৰ দৰমহা বেছি বুলি কয় তেতিয়াতো আমি বহুত লেচ পাওঁ কাৰণ একচুৱেলি মোক কৈছে মোক বুলি ন বহুতক কয় আপুনি কি পায় চাৰিশ টকা পায় এতিয়া কিন্তু আমি পাঁচশ টকা হাজিৰা কৰোঁ কিছুমান আঠশ কৰে মাত মিস্ত্ৰীজনে আজি সাতশ আঠশ টকা হাজিৰা কিন্তু শিক্ষক এজন আমি টিউতৰ মানে ল'ৰা ছোৱালীক মানে যিটো মানৱ মানে সম্পদ গঢ়ি আছোঁ সেই মানৱ সম্পদ গঢ়াক আজি আমি লেবাৰতকৈও গম পাওঁ সেইটো কিন্তু একেবাৰে বহুত আমি অন্যায় বুলিয়ে কৈছোঁ আপোনালোকৰ সকলো সময় এই গঢ়াটো আমাৰ মানসিকভাৱে যিটো আপোনালোকৰ পাঠ্য পাঠদানত কিছু তাৰ প্ৰভাৱ নাই সেইটো কিন্তু মই মোৰ ক্ষেত্ৰত মই মই কোনো কাৰণত সেইটো মই পাঠদানত নকৰোঁ কিন্তু মনত আহে কিন্তু মই পাঠদান সম্পূৰ্ণ লাগিব কাৰণ ছাত্ৰ ছাত্ৰীক আমি মানে ওৱান পাৰ্চেণ্টটো বেয়া নকৰোঁ ঠিক সেইবিলাক যেতিয়া এডমিশ্যনত খৰচ পাতি আমি চিন্তা কৰিব লাগে আমিতো প্ৰাইভেট নোৱাৰো চৰকাৰত পঢ়িব যাব লাগিলেও আমাৰ সমস্যা হয় আৰু যেতিয়া ফোন লৈ পেলাই আপুনি হেৰি ক্লাছত সোমাই যায় তেতিয়া আপোনাৰ এই কথাটো সোনকালে নাহে তেতিয়া আপুনি গম নাপায় আপুনি টিউটৰ নে শিক্ষক আপুনি কেৱল প্ৰাণ ঢালি গম নাপায় কিন্তু যেতিয়াই আপুনি কোনোবা সামাজিক পৰিৱেশৰ লগত মিলিবলগীয়া হয় বা পকেটত হাত ভৰাবলগীয়া হয় তেতিয়া আপোনাৰ এই কথাটো মনলৈ আহে আহে যেনে মই মানে কথাটো এনেকুৱা যেনে কিবা এটা আমাৰ যিকোনো ক্ষেত্ৰতে আমি ৰাইজৰ লগত মিলি থাকিব লাগিলে মোৰ লগৰ এজন শিক্ষকে এক হেজাৰ টকা ডনেশ্যন দিলে মই এশ টকা দিলোঁ নিশ্চয়ৰকাৰে কিবা আগবাঢ়িছে নেকি তেনেকুৱা তাৰমানে চৰকাৰে এখন অৰ্ডাৰ এখন দিছে টেট কোৱালিফিকেশ্যন বিচাৰিছে আৰু ডি এল এড থকা সেইখিনি তাৰমানে ৰেগুলাৰ কৰিম বুলি কৈছে কিন্তু আমাৰ বিশেষকৈ চিপৰাঝাৰ মই জানাত চিপৰাঝাৰত আমাৰ তিনিজন টেট থকা আছে কলাইগাঁওতো আছে দুজন বা দলগাঁওতো আছে আমাৰ দৰং ডিষ্ট্ৰিকত দৰে বিছজনমান চৰি বাৰজনমান আছে কিন্তু আজি পৰ্যন্ত তেওঁলোকক নিযুক্তি নিদিলে তেওঁলোকতো ৰেগুলাৰ কৰিব পাৰিলেহেঁতেন পুৱা ডিভিশ্যন থকাৰ পিছতো বঞ্চিত কৰি ৰাখিছে সেইটো কোনো কাৰণত গ্ৰহণযোগ্য নহয় টেট নালাগে টেটৰ হেৰিটো ধৰিব নালাগিছিল চৰকাৰে বাৰু জিয়ে নহওক ধৰিছে তেওঁলোকক দিয়কচোন বাৰু চাওঁ তেওঁলোকক দিব লাগিছিল তেওঁলোকক যেনেকৈ হাইস্কুলৰ যিখিনি কোৱালিফিকেশ্যন প্লেয়াৰ হৈছে হায়াৰ ছেকেণ্ডেৰী কলেজৰ হৈছে তেওঁলোকক দিছে কিন্তু এল পি এম ইখিনিক টেট থকা পইচাতো দিয়া নাই এইখিনি কথা এটাই বৰ্তমান শিক্ষকবিলাকৰ মাজত বহুত চিনি লগা চিনি আছে তাৰমানে আপুনি চাওক দুহেজাৰ যিখিনি তেৰ হ'ল কিন্তু তেওঁলোক বহুত মানে হাৰাশাস্তি হ'বলগীয়া বা সেইবিলাকত মানে এনেকুৱা হৈছে আজি পেঞ্চনটো খুব বেছি মই জানাত দুই হাজাৰ তিনি হাজাৰ ওপৰত নাপায় এজন জনসাধাৰণৰ হিতৰ কাৰণে যিহেতু চৰকাৰ গঠন হয় তেওঁলোকে সেইটো চাব লাগিব যে এই মানুহখিনি অৱস্থাটো কি হ'ব কেনেকৈ চলিব আৰু এজন শিক্ষকক কোনোৱে কোনো গাঁৱৰ মানুহে হাজিৰা কৰিব নামাতে সেইটো একেবাৰে ডেফিনেটিৰা কিবা কথা যাব ইচ্ছা কৰিলেও নামাতে যাওঁ শিক্ষক তেওঁ কিয় আমি হাজিৰা লগাম সেইকাৰণে তেওঁ নোৱাৰেও নিদিয়ে আৰু মাতি যাব বিচাৰিলেও নিনিয়ে দুটা কথা তাৰমানে এক বিচাৰিলেও নিনিয়ে আৰু তেওঁ শাৰীৰিক হ'ব নোৱাৰে সেইফালৰ পৰা চৰকাৰে তেওঁলোকক মানে সম্পূৰ্ণ আহ পি এছ টো দিব লাগে কিন্তু চৰকাৰেতো কিছু জন কল্যাণমূলক কাম কৰিছে বা অন্যান্য নাই সেইবিলাক আমি ভাল কামো কৰিছে চৰকাৰে ভাল কাম বহুত কৰিছে তাৰমানে উন্নয়নমূলক কাম বহুত কৰিছে চৰকাৰে সেইটো আমি স্বীকাৰ কৰিবই লাগিব ৰাস্তা ঘাটৰ পৰা বা যি বিভিন্ন ধৰণৰ চাকৰি কোনো কেলেংকাৰী নোহোৱাকৈ দিছে বহুত চাকৰি কোনো পইচা পাই মানে নোলোৱাকৈ চৰকাৰৰ ভাল শুনি আমি স্বীকাৰ কৰিব লাগিব গভমেণ্টে মুখ্যমন্ত্ৰীসকলৰ প্ৰতি দৃষ্টিভংগী চৰকাৰ সেইটো মানে আমি বুজি নাপাওঁ প্ৰকৃততে যিখিনি এতিয়া আমাৰ টিউটৰ কিছুমানে আমাৰ চিপাঝৰ মই কৈছোঁ মই চিপাঝৰ বেছিকৈ কৈ আছো চিপাঝৰৰ দুজন নিৰলা নিৰলা দেৱী আৰু গলচফিয়া হেড বুলি এই দুজনে মাত্ৰ এমাহ পাইছিল কৰে মাত্ৰ এমাহ মাত্ৰ এমাহ এমাহ দৰমহা লৈ তেওঁলোক কব মানে প্ৰভিঞ্চিলাই এমাহ পালে এমাহ পালে আগত তেওঁলোকে নিশ্চয় একেবাৰে পঁয়ত্ৰিছ বছৰ ত্ৰিছ বছৰ কাটিলে তেওঁলোকে বিনা মানে উদা হাতে ঘৰলৈ যাব লগা হল বিদায়েত তেওঁলোকে এতিয়া যিমান বিদায় হল আমাৰ এতিয়া আমাৰ দৰঙত পঁয়ত্ৰিছজন হৈছে তিনিজন ঢুকাইছে কৰ্মৰত অৱস্থাত তিনিজন ঢুকাইছে এজন আমাৰ পিপিয়া গোচিৰ আহাত এন পি এছটো নাই কিন্তু এটা কথা কৈছিল মুখ্যমন্ত্ৰী মহোদয়ে যিদিনা আমাৰ এপইণ্টমেণ্ট দিছিলে সেই শবতে কৈছিল যে আপোনালোকে যদি এদিনো চাকৰি কৰে তেতিয়া আপোনালোকে দহ লাখ টকা দিয়া হ'ব দিয়া হ'ব কিন্তু আজিলৈ সেইটো কাৰ্যকৰী হোৱা নাই কিন্তু আমি অকণমান গম পালোঁ মানে আমাৰ সদৌ অসম মানে ভিত্তিত এখন অৱসৰীয় কৰ্মচাৰী সন্থা এটা আছে তেখেতসকলে এই লোকসভা ইলেকশ্যনৰ আগত মুখ্যমন্ত্ৰী মহোদয়ক লগ কৰিছিল তেতিয়া তেওঁ

এন পি এছটো মানে অ' পি এছটো নিদিয়ে বা দিব বিচাৰি নাই বা আৰ্থিকভাৱে কিন্তু আমি বিচাৰোঁ পি এছ টোৱে হওক নহয় মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈ আছে যে আমাৰ দেশখন আমাৰ হয় ৰাজ্যখন ভাৰতবৰ্ষৰ যি মানে উন্নত পাঁচখন ৰাজ্য হয় হয় তাৰ ভিতৰত থাকিব লাগিব হয় কিন্তু যিখন ৰাজ্যত শিক্ষক এছাম শিক্ষকে এহেজাৰ পাঁচশ পোন্ধৰশ বা নাপাব হয় তেনেকুৱা পেঞ্চনত

আছে কিন্তু শিক্ষকসকলৰ ক্ষেত্ৰত ইচ্ছা এতিয়া আমি কৈছোঁ আগতেও কৈছোঁ আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী বুলি কৈছোঁ এতিয়াও কৈছোঁ কিন্তু আমি অধিক মানে অপেক্ষাত আছোঁ কিন্তু এইদৰে থাকিলে কিন্তু আমাৰ যদি তেওঁ দেৰি কৰে বা বহুত কলম হৈ যায় কিন্তু মানুহখিনি ইতিমধ্যে আমাৰ ইতিহাসে শেষ হ'ব এইটো আমি তেখেতক মানে কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ তেখেতে আমাক কম সময়ৰ ভিতৰত এই দহ লাখ কেইচিটি দিয়ক আৰু যিবিলাক আমাৰ টিউটাৰৰ ভাগ আছে একোমেডেট টিউটৰ বুলি দিছে

নাইণ্টি ফাইভ পাৰ্চেণ্টৰ ডি এল এড আছে সেইখিনিক অন্ততঃ ৰেগুলাৰ কৰিব লাগে টেট ওচৰত ধৰিব নালাগে কাৰণ টেটটো কোনো কাৰণত এই বয়সত আৰু সম্ভৱপৰ নহয় আৰু সম্ভৱপৰ হয় যদি আমি ফ্ৰেছ কেণ্ডিডেট হ'লোহেঁতেন আমি যদিও এখন স্কুলত চাকৰি কৰি অহা আমাৰ সেই চুক্তি থাকিব নোৱাৰে আমি যদি ডাইৰেক্ট এপইণ্টমেণ্টৰ কাৰণে ইণ্টাৰভিউ দিলোঁ হয় তেতিয়া আমাক টেট প্ৰয়োজন হ'লহেঁতেন কিন্তু এতিয়া আমাৰ বয়স পঞ্চাছ পঁচপন্ন হৈ আছে কিছুমানৰ আঠাৱন্ন আছে কিছুমানৰ ঠিক আৰু এমাহ আছে মই আৰু এটা কথা বুজি পোৱা নাই যে আপুনি যদি ইতিমধ্যে আগতে ক'লে যে তেৰ চনৰ হয় হয় যিসকল শিক্ষক হয় প্ৰাধিকৰণ হৈছিল তেৰ চনৰ আইন অনুসৰি তেখেতসকলক অ' পি এছৰ পৰিৱৰ্তে এন পি এছ লৈ অনা হ'ল আচ্ছা এই তেৰ চনত যিসকলে চাকৰিটো পালে হয় তেখেতসকলৰ বহুতৰে পঁচপন্ন ছাপন্ন বাৱন্ন বছৰ হয় হয় তেখেতসকলে নিশ্চয় আগত চাকৰি কৰিছিল কৰিছিল আৰু যিটো জইনিং ডেট হয় আগৰ পৰাই লিখা পোষ্টৰ এপ্ৰুভেট হয় সেইটো আগৰ পৰাই আছে তেওঁলোকৰো আছে তাৰমানে দিছিলে তেওঁ আগৰ পৰাই দিছিল

অনুৰোধ কৰিছো তেওঁ আমি বহুত মানে ভাল পাওঁ বা তেখেতৰ জনপ্ৰিয় তেখেতক আমি বিচাৰিছো তেৰ চনৰ খিনিকো বহুত হেঞ্চাৰৰ পৰা আহি বহুত বছৰ সাতাৰ পিছত হৈছে বিশ পঁচিশ বছৰ সাতাৰ পিছত তেওঁলোককো অ' পি এছলৈ আনক আৰু যিখিনি আমাৰ টিউটাৰ আছে একোমেডেডৰ হওক বা প্ৰাধিকৰণ টিউটাৰেই হওক সকলো টিউটাৰকে স্কেলত দৰমহাটো দিয়ক আৰু মাজে মাজে এটা কথা কোৱা শুনা যায় যে মানে বিত্তীয় ঘাটিৰ বাবে বা অৰ্থ সংকটৰ কাৰণে শিক্ষকসকলক বা কৰ্মচাৰীসকলক এ পি এছ চিলৈ নিব নোৱাৰি এনেধৰণৰ কথা শুনা যায় কিন্তু এনেকুৱা দেখা যায় কিছুবোৰ কামবোৰ দেখিলে এই চৰকাৰখনৰ যে আৰ্থিক কিবা

থকাৰ তেওঁলোকৰ আঠ হাজাৰত থাকি আছে এইখিনিতো অন্যায় এইটো অন্যায় হৈছে সেইখিনি তেওঁলোককো বঢ়াই দিব লাগে কাৰণ মুখ্যমন্ত্ৰী মহোদয়ে নিজেই চিন্তা কৰক এটা পৰিয়াল আঠ হাজাৰ পৰা বাৰ হাজাৰ টকাত চলিব কোনো কাৰণত সম্ভৱপৰ নহয় এই বৰ্তমান যিটো আমাৰ বজাৰৰ জুই চাইদাম হৈ আছে কোনো কাৰণত সম্ভৱপৰ নহয় মানে এনেকুৱা এটা হৈছে নেকি মই এনেকুৱা এটা কাহিনী এটা মনোভাৱ আপোনাৰ মই নামটো পাহৰিলোঁ এগৰাকী ৰজাই এজন মানুহক শাক শাস্তি দিছিলে তেওঁক মানে এনেকৈ বান্ধি থৈছিলে তেওঁৰ মুখত এটা পোক এটা দিছিলে আৰু ধুনীয়া খাদ্য সম্ভাৰ এটা দিছিলে তেওঁৰ মুখত গৈ যেতিয়া খাদ্যটো নামি আহে তেওঁৰ মুখত কৰিব খাদ্য সম্ভাৰ আৰু তেতিয়া যেতিয়াই তেওঁৰ মুখখন মেলে তেতিয়াই খাদ্যটো আকৌ এটা পৰিছিলে এটা হ'ল গতিকে আমাৰ এই শিক্ষকসকলক এই তেনেকুৱা কষ্ট দিয়া যেন অনুভৱ কৰে নেকি শুনো নহয় হ'ল আমি মই আগতে কৈছো যে মুখ্যমন্ত্ৰী মহোদয়ে ইচ্ছা কৰিলে কৰিব পাৰে তেওঁ মানে কিবা চিন্তা কৰিবটো আছে কিন্তু তেওঁক আমি অনুৰোধ কৰিছো এইটোৱে তেওঁ চিন্তা যেতিয়া আমাক কামখিনি কৰিব তেতিয়ালৈ ৰাখোতে কিন্তু আমাৰ তেওঁ যি কৰে এতিয়া সোনকালে কৰক আৰু আমাৰ পৰিয়াল বিশেষকৈ শিক্ষকৰ বা টিউটাৰৰ পৰিয়ালবিলাক কথা আছে আপুনি সকলো পাব হয় হয় কিন্তু আপোনাৰ ল'ৰা ছোৱালী যিটো সময়ত আপুনি পঢ়ুৱাব লাগিছিল সেইটো সময়ত আপুনি ঘন নাপালে আপোনাৰ ল'ৰা ছোৱালীয়ে

মানুহে তাতকৈ গোট দিয়ে তেতিয়াই মানে মানসিক ল'ৰাটো বা ছোৱালীজনী মানে মানসিক প্ৰেচাৰ এটা কৰে মোৰ দেউতাক কি চাকৰি কৰিছে এনেকুৱা কথা হৈছে আমাৰ শিক্ষকসকলৰ মাজত এতিয়া বহুত মানসিক এটা পৰিছে হয় হয় আৰু চাব কিবা বিশেষকে চেনেল কিছুমানত ইউটিউব চেনেলত তাৰমানে শিক্ষকৰ মানে ধমাকা দিয়ে মানে শিক্ষক ভাল খবৰ মানে নিগেটিভ কওঁ মানে ধুনীয়া দিলে যে আপোনালোকৰ পোষ্ট ৰেগুলাৰ হৈ গল এইটো এনেকুৱা কথা হৈছে যে এই মানসিক এটা যে এটা নিউজ আছে বাইদেউসকলে সাত দিনৰ ভিতৰত এইটো কৈলে হয় হয় ছাৰ বাইদেউসকলৰ কাৰণে এটা ভাল সময় আপুনি চাব বাধ্য বাধ্য হয় এনেকে আপোনাৰ তাতো সময় গুচি গৈছে হয়

এই অৱস্থাটো কিন্তু আমাৰ শিক্ষা জগতখনত নিশ্চয় বিৰূপ কিছুমানে প্ৰতিক্ৰিয়া হ'ব এইবিলাক সেইকাৰণে আমি এটা মানে অনুৰোধ ৰাখিছো মুখ্যমন্ত্ৰী পুনৰবাৰ বা শিক্ষামন্ত্ৰীকো অনুৰোধ ৰাখিছো যাতে এই পৰিৱেশ শিক্ষক শিক্ষক কৰক আমি সেইটো বিচাৰো আৰু স্কিলত দৰমহা দিয়ক আৰু আমাৰ যিটো দহ লাখ দিম বুলি কৈছিলে অ' পি এছ দিব লাগে কিন্তু দহ লাখটো সদ্যহতে যিবিলাক এতিয়া মানে সেইটো আৰম্ভ কৰিব লাগে দহ লাখটো দিম বুলি পোৱা যিখিনি মুখ্যমন্ত্ৰী মহোদয়ে আৰম্ভ কৰক সেইটো আমি স্বাগতম জনাইছো তাৰ ক্ষেত্ৰতে কৰিম বুলি মানে শুনা পাইছো ইমান দূৰ ক্ষেত্ৰত নাজানো যদি সেইখিনি হয় খুব ভাল আমি স্বাগতম জনাইছো মুখ্যমন্ত্ৰী মহোদয়ে আৰু আমি বিশেষকৈ আমাৰ বুলিয়ে নহয় আমি যিখিনি মানে প্ৰাধিকৰণ হ'ল শ্ৰেণী কৰ্মচাৰীখিনিও বা কেহানী যিবিলাক আছে সেই কেহানী বা চৈধ্য শ্ৰেণীৰ কৰ্মচাৰী সকলোৰে যাতে মানে ভাল হওক তেখেতসকলক এনেই ৰাখি থোৱা হৈছে কাৰণ তেওঁলোকৰ কোৱালিফিকেশ্যন সকলো আছে তেওঁলোক মানে স্কেলৰ দৰমহা পাত যিখিনি আমি মানে মুখ্যমন্ত্ৰী মহোদয়

কাৰণ বহুত সমস্যাও নাই যেনে এন পি এছৰ কাৰণে নিব লাগে সমস্যা নাই তেওঁ ইচ্ছা কৰিলে এইটো বহুত সমস্যা নাই তেওঁ যিহেতু কেন্দ্ৰীয় মানে চেণ্ট্ৰেল মানে যখন সরকার এটা হয়ে আছে ডাবল ইঞ্জিন ডাবল ইঞ্জিন আছে মানে আনবেন মানে একটু নাই এলাকায় আমার টিউটর টিচার করা একটা সমস্যা কিন্তু ইচ্ছাকৃতভাবে রাজু রাখি আছে কিন্তু ইচ্ছা কৰিলে করলে পাৰিব আমি সেই কারণে মুখ্যমন্ত্রী কাৰণে অনুৰোধ জনাইছো আপোনালোকৰ চ্যানেলের জৰিয়তে যে আমাৰ এই দুর্দর্শাগ্রস্ত টিউটর হোক শিক্ষক হোক বা কর্মচারী সকলোৰে সকুের অভাব মানে দূৰ কৰক আৰু স্কেলত দরমহা দিয়া আর পেনশন ব্যবস্থা করব অ' পি এছ আৰু দহ লাখটো যিটো দিব বিচাৰিছে সেইটো দিয়ক সেইখিনিয়ে আমি ক'ব বিচাৰিছোঁ মুখ্যমন্ত্ৰী গতিকে আমিও আশা প্ৰকাশ কৰিছোঁ হয় মুখ্যমন্ত্ৰীগৰাকীয়ে নিশ্চয় সকলো শিক্ষকৰ যি সমস্যা আছে সমস্যা আহি থকা দিনবোৰত সমাধান কৰি যাতে আমাৰ শিক্ষা জগতখন এটা সুস্থ আহে ঠিকে আছে হয় নমস্কাৰ হয়